আছলাম উলাইকুম এভৰি ওৱান পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোক চবকে স্বাগতম জনাইছোঁ আজি আপোনালোকলৈ লৈ আহিছোঁ ভাঙন মাছৰ এখন সুস্বাদু জোল যদি একেখন জোল খাই আমনি লাগিছে তেনেহ'লে তেওঁ ৰেচিপি ট্ৰাই কৰি চাব পাৰে তাৰ বাবে ইয়াৰ প্ৰথমতে ভাঙোন মাছ ধুই বাচি লৈছোঁ এইবাৰ মচলা দিম হালধি গুড়ি জলকীয়া গুড়ি আৰু অকণমান দিছোঁ ধনিয়া গুড়ি আৰু লগতে সৰিয়হৰ তেল দি মাছখিনি সানি থৈ দিম দহ মিনিটমান দহ মিনিটমানৰ কাৰণে এবাৰ ফ্ৰাই পেন এটা গৰম কৰি লৈছোঁ আৰু তাতে দি দিম সৰিয়হৰ তেল আৰু তেলখিনি গৰম হৈ যোৱাৰ পিছত এয়া মাছখিনি এটা এটাকৈ দি দিছোঁ মাছখিনি কম জুইত ফ্ৰাই হ'বলৈ দিলোঁ এইবাৰ লৈছোঁ মিক্সি বাতি এটা আৰু তাতে দি দিছোঁ দুটা পিঁয়াজ ডাঙৰ ছাইজৰ আৰু লগতে চাৰিটা কেঁচা জলকীয়া জলত জলকীয়াটো আপোনালোকে যেনেকুৱা জ্বলা খায় সেই হিচাপত দিব আৰু ইয়াতে মই কোনো ধৰণৰ পানী ব্যৱহাৰ কৰা নাই পিঁয়াজৰ পৰা পানী ওলাই আৰু এনেকৈ মই পেষ্ট এটা বনাই ল'লোঁ এইবাৰ মাছখিনি লটিয়াই দিলোঁ আৰু মাছখিনি একেবাৰে মচমচিয়াকৈ ভাজি ল'ম এতিয়া গেছৰ ওপৰত দি দিছোঁ ষ্টান এটা আৰু দি তাৰ ওপৰত দি দিলোঁ বিলাহী এটা বিলাহীটো মই পুৰি ল'ম এয়া মোৰ মাছখিনি ভজা হৈ গৈছে এবাৰ কেৰাহী গৰম কৰি তাতে সৰিয়হ তেল শুকান জলকীয়া লগতে এচামুচ জিৰা দি অকণমান টাইম ভাজি ললোঁ এইবাৰ পেষ্টখিনি দি দিলোঁ লগতে দি দিছোঁ আধা চামুচ আদা নহৰু পেষ্ট এইবাৰ এইখিনি ভাজি ল'ম যেতিয়ালৈকে পানীখিনি একেবাৰে শুকাই নাযায় এয়া দুই মিনিটমান ভজাৰ পিছত পানীখিনি শুকাই গৈছে বা দি দিলোঁ জোল আৰু জোলটো অকণমান বেছিকৈ দিছোঁ এইবাৰ মছলা দিছোঁ হালধি গুড়ি আৰু অকণমান জিৰা গুড়ি আৰু একো মছলা ব্যৱহাৰ নকৰোঁ মাছ ভজাতে মছলা অকণমান দিয়া হৈছিলে এইবাৰ অকণমান টাইম উতল অহাৰ পিছত মাছখিনি দি দিলোঁ আৰু এনেকৈ এইবাৰ আৰু অকণমান টাইম উতল আহিব দিম এইবাৰ দি দিলোঁ পুৰি লোৱা বিলাহীটো এবাৰ ঢাকন মাৰি হ'বলৈ দিম আঠৰ পৰা দহ মিনিট মিডিয়াম ফ্লেমত আৰু এয়া চাওক মাছৰ জোলখন ৰেডি একেবাৰে কম সময়তে ৰেডি হৈ যায় কিন্তু খাবলৈ বিৰাটেই সোৱাদো হয় এনেকৈ যদি ট্ৰাই কৰি চোৱা নাই কেতিয়াও এবাৰ ট্ৰাই কৰি চাব বিৰাটেই ভাল লাগে যদি রেসিপিটি ভাল পাই থাকে লাইক শেয়ার কমেন্ট করব আর নতুনক চ্যেলটে চ্যানেলটি সাবস্ক্রাইব করবাহরিব পুনর্বার লগ পাম আর একটা নতুন ভিডিও ল বাই বাই